ही दिन के अंदर उसको पकड़ भी लिया। तो हुआ था और मीडिया में अभी হাই ৱেলকাম টু মাই নিউ ব্লগ। এতিয়া ধুনীয়াকৈ খোৱা পৰা উঠি ধুনীয়াকৈ চাহ খাই ধুনীয়াকৈ মোবাইলটোকে চাইছোঁ আৰু চাই থাকোঁতে মানে যিটো আমাৰ ৱৰ্ল্ডৰ নাম্বাৰ 1 ব্লগাৰ তাত আমাৰ ভিডিঅ' পালোঁ আৰু মই তাক ফ'ল' কৰোঁ আৰু তাৰ ভিডিঅ' চাই ভাল লাগে আৰু আপোনালোকো চবেই চাগৈ চিনি পায় যেতিয়া সি নাম্বাৰ 1 ব্লগাৰ। তেনেকৈ তাক এটা ভিডিঅ' পালোঁ যে তাক কোনোবাই ধমকি দিছে, মানে কিবা চিঠি দিছে, ধমকি দিয়া চিঠি দিছে যে 2 কোটি টকা দে নহ'লে তহঁতৰ ঘৰত ফেমিলিক কিবা কিবি কৰিম। সি পুলিচক ক'লে, পুলিচক কোৱাৰ পিছত আৰু একদিনৰ ভিতৰত পুলিচে বহুত ধৰিলে আৰু সি ভিডিঅ'ত কি কৈছে আপোনালোকক মই এইটো ভিডিঅ'তে আপোনালোকক দেখুৱাম আৰু ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক আৰু কেনেকুৱা পাইছে ধুনীয়াকৈ কমেণ্ট এটা কৰি দিব। যদি ভিডিঅ' ভাল পাইছে লাইক কৰি দিব আৰু কোনে কোনে সৌৰভ যোশীক ভাল পায় লাইক এটা কৰি যাবলৈ নাপাহৰিব। ব'লকচোন সৌৰভ যোশীয়ে কি কৈছে শুনো। था शाम के टाइम पे, तब गार्ड ने मुझे एक लेटर दिया और उसके ऊपर लिखा हुआ था सौरभ एंड फैमिली, और उस पर लिखा था कि सिर्फ सौरभ ही ओपन करेगा इसको। तो मैंने कहा यार इतने सारे लेटर्स आते हैं, सब्सक्राइबर्स गिफ्ट भेजते हैं, लेटर्स भेजते हैं, तो उसमें ऐसा तो नहीं लिखा होता कि सिर्फ सौरभ ही खोलेगा, सिर्फ सौरभ ही पढ़े। उस पर लिखा सौरभ ही पढ़े। तो मेरे को एकदम से कुछ डाउट हुआ, तो मैंने उसी टाइम खोला अकेले में और उसमें लिखा हुआ था कि भाई हमको 2 करोड़ रुपए दो, और धमकी लिखी हुई थी उसमें। तो मैं देख के एकदम से मैं कहा ये क्या है, ऐसा तो कभी हुआ नहीं आज तक। तो मैंने उसी टाइम सीधा मैंने पुलिस को फ़ोन किया, मैंने पुलिस को बताया और उसके बाद फिर इन्वेस्टिगेशन शुरू हुई। मैं कुछ शॉर्ट में बता रहा हूँ। इन्वेस्टिगेशन शुरू हुई और पुलिस ने हमको प्रोटेक्शन भी दी प्रॉपर अच्छे से। हमारे घर के अंदर भी पुलिस थी, सोसाइटी में भी, बाहर भी, पूरी अच्छे से हमको प्रोटेक्शन दी गई। 2 दिन तक हमारी पूरी प्रोटेक्शन करी पुलिस ने, बहुत अच्छे से। उत्तराखंड पुलिस ने, हल्द्वानी पुलिस ने। तो सबसे पहले तो मैं थैंक यू बोलना चाहूँगा हल्द्वानी पुलिस का, उत्तराखंड पुलिस का। उन्होंने जो कोऑपरेट किया, उन्होंने जो हेल्प करी हमारी, और इन्वेस्टिगेशन करके एक ही दिन के अंदर उसको पकड़ भी लिया। तो मैंने आपको शॉर्ट में बता दिया किस तरह से इंसिडेंट हुआ था और मीडिया में अभी আপোনালোকে শুনিছে সৌৰভ যোশীয়ে কি ক'লে আৰু চিঠিখন কোনে দিছিলে, ক'ত দিছিলে, কি হৈছিলে, গোটেই কাহিনীটো সি ধুনীয়াকৈ চমুকৈ কথাটো আপোনালোকক কৈ দিলে, আপোনালোকে ভালকৈ বুজি পালে। আৰু এইবোৰ কাম মানে কৰাটো ইমান মোৰ হিচাপত এইবোৰ ভাল নহয়। যে চবৰে নিজৰ এটা লাইফ আছে, চব নিজৰ লাইফত হেপী থাকিব লাগে। চব সি এটা ছ'চিয়েল মিডিয়াত কিবা এটা কৰি আছে, তেনেকৈ কৰি থাকিব লাগে। আৰু তাৰ মাজত বেছি ইলিগেল বা কিবা ধমকি দিয়া এইবোৰ মোৰ মতে এইবোৰ ভাল নহয় কামটো। আৰু মই বিচাৰোঁ যে সকলো ভালে থাকক, ঠিক আছে। আৰু মই তেনেকুৱা এইকেইদিন ঘৰতে আছোঁ, তেনেকুৱা ভিডিঅ' বা আপোনালোকক তেনেকৈ দিব পৰা নাই আৰু চেষ্টা কৰিম দিবলৈ। আৰু ভিডিঅ'টো আজি এইখিনিয়ে আছিলে। যদি ভাল লাগিছে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু আজিলৈ বাই, টাটা।